হেল্ল' এভৰিওৱান, মই চিন্ময়ী। মোৰ চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি 14 অক্টোবৰ, আজি আমাৰ ভতিজা মুনুৰ বিয়া। সেয়ে ব্লগ এটা আৰম্ভ কৰিছোঁ। তাই এই মধুৰ দিনটো যাতে স্মৃতি পথত সজীৱ কৰি ৰাখিব পাৰোঁ তাৰে এটা ক্ষুদ্ৰ প্ৰচেষ্টা, সেয়ে ব্লগ আকাৰে মই ইউটিউবতে সাঁচি ৰাখিম বুলি ভাবিছোঁ। সেয়ে ব্লগটো আৰম্ভ কৰিছোঁ। এতিয়া 10 বাজিয়ে গ'ল। তো এয়া মিতিৰৰ মানুহ সকলো এনেকৈ আহি এনেকৈ বহি আছে। তো এতিয়াৰ পৰাই মই ব্লগটো আৰম্ভ কৰিছোঁ। আৰু এইফালে মেকআপ আৰ্টিষ্টে মেকআপ কৰি আছে, কইনা মেকআপ কৰি হ'ল, ভনীয়েকক মেকআপ কৰি আছে। আৰু এইফালে গাঁৱৰ মানুহ সকলো, মিতিৰৰ মানুহ এনেকৈ সকলো বহি আছে। তো আপোনালোকক এবাৰ এবাৰ দেখুৱাই দিছোঁ সকলোকে। আৰু এফালে আমাৰ মৌ আছে, কণমানিকীজনী আছে, বাইদেউসকল আছে, সেয়া এনেকৈ বহি আছে। আৰু এফালে কইনাই চফ্ট তামোল দি আছে। আৰু এফালে এনেকৈ বহি আছে সকলোবোৰ। আকৌ এবাৰ আপোনালোকক দেখুৱাই দিছোঁ। আৰু এনেকৈ আলহীয়ে ভৰি পৰিছে। আৰু এইফালে কইনাৰ লগৰ ছোৱালী হয় একজনী, কইনাৰ সখীয়েক আছে, লগৰ ছোৱালী। আৰু এনেকৈ ভিতৰলৈ সোমাই গৈ আছোঁ। এয়া আমাৰ ডাঙৰ দাই, ককাইদেউ, সৰু দাই, এয়া ককাইদেউহঁত এনেকৈ বহি আছে, মামী হয় এয়া। আৰু এয়া অঞ্জুবা, ৰূপহী বা কইনাৰ পেহীয়েক হয় একজনী। তো সেয়া আপোনালোকক দেখুৱাই দিছোঁ। আৰু এয়া মামীয়েক, এনেকৈ সকলোকে আপোনালোকক দেখুৱাই দিছোঁ এনেকৈ। আৰু এইফালে গাঁৱৰ মানুহ সকলো এজন এজনকৈ আহি ৰভা ভৰি পৰিছে। তো সেনেকৈ আপোনালোকক দেখুৱাই দিছোঁ এইফালে। আৰু এইফালে খানা খাই আছে। তো খানা খোৱা অকণমান ভিডিঅ' কৰি থ'লোঁ আপোনালোকৰ কাৰণে। আৰু গাঁৱৰ ল'ৰাসকলে দি আছে। আৰু এইফালে ভিতৰত এয়া কইনাৰ মামীয়েক হয়, এয়া ভিতৰত বহি আছে এনেকৈ, গাঁৱৰ মানুহৰ সৈতে এনেকৈ ভিতৰতে বহি আছে। আৰু এইফালে এয়া কেমেৰামেন হয়, আপোনালোকক দেখুৱাই দিছোঁ বাহিৰৰ পৰা। তো এনেকৈ এয়া কইনাৰ ভনীয়েক আহি বাহিৰত আছেহি। এয়া যুগল কাহাঁতৰ নবৌ, এয়া নবৌকো দেখুৱাই দিছোঁ। এতিয়া আমি এনেকৈ গৈ আছোঁ। আৰু এইফালে ছোৱালীবোৰ সেনেকৈ বাহিৰত ফটো মৰাত বিজি হৈ আছে, এয়া পিতাই। এফালে আমি এতিয়া ভিতৰলৈ গৈ আছোঁ। আৰু এইকেইজনী হৈছে কইনাৰ লগৰ ছোৱালী, তো এনেকৈয়ে কথা পাতি আছে। আৰু এতিয়া আমি ভিতৰলৈ সোমাই গৈ আছোঁ এয়া এনেকৈ। আৰু এয়া কইনাৰ ছাৰসকল হয়। আৰু এজনী মই ভিডিঅ'টো কৰা নাই, পিছে বেলেগেহে কৰিছে, তো মই এডিট কৰি দিছোঁ। আৰু এইফালে সকলো বহি আছে, আমাৰ দাইসকলো বহি আছে এনেকৈ, বাইদেউসকলো বহি আছে। তো এয়া মানুহ দুই এজন আহি বহি আছে এনেকৈ। এয়া আমাৰ সৰু খুইদেউ সোণাৰীত থাকে, তেওঁলোকো আহিছিলে বিয়া বুলি। অকণমান দেখুৱাই দিছোঁ, এয়া সৰু দাইদেউ, এয়া সোণাৰী দাইদেউ, দেখুৱাই দিছোঁ আপোনালোকক সকলোকে। তো এনেকৈ এয়া কইনাই সকলোকে চব দি ফুৰিছে। কইনাজনী আজি বহুত ধুনীয়া লাগিছে। তো সেয়া আপোনালোকক দেখুৱাই দিছোঁ ধুনীয়াকৈ। আৰু এফালেও এনেকৈ মমাই এনেকৈ বহি আছে। তো এয়া আলহী, এনেকৈ এয়া মামী, এনেকৈ বহি আছে, এয়া কইনাৰ খুৰীয়েক। আৰু এফালে এনেকৈ বহি আছে এয়া আলহী, এয়া মামী হয়। তো এনেকৈ বহি আছে সকলোকে। তো অকণমান সকলোকে দেখুৱাই দিছোঁ। এয়া পেহীয়েক হয় কইনাৰ, এয়া আমাৰ ডাঙৰ বাইদেউ চম্পা বা এনেকৈ কথা পাতি আছে, বহুদিনৰ মূৰত লগ পাইছে। তো এনেকৈ আৰু এইফালে আছে আমাৰ নন্দিনী বৌ। আৰু এইফালে মামী বহি আছে, এফালেও আছে এইফালে আলহীয়ে খানা খাই আছে, অকণমান দেখুৱাই দিছোঁ আপোনালোকক। আৰু এয়া গাঁৱৰে ল'ৰাসকলে এয়া দি আছে খানা খাবলৈ। আৰু এয়া দেখুৱাই দিছোঁ সকলোকে। আৰু এফালে আছে, এফালে খানা বনাই আছে টুকুমণি ডেকোৰেটৰ, তো অ'নাৰে হয়, তেওঁ খানা বনাইছিলে। সেয়া
ভিয়েন খায় আৰু তেওঁৰ লগতো আছে কেইজনমান, তেওঁলোকে খানা বনাইছে, খুব ধুনীয়াকৈ খানা বনাইছে, তেওঁলোকৰে পেণ্ডেলো হয়। এফালে আমাৰ ঘৰৰ মানুহ হয়, এয়া বহি আছে, আপোনালোকক দেখুৱাই দিছোঁ। এফালে আমাৰ আছে নন্দিনী বৌ, মামী, আলহী, আৰু এইফালে গোটেই আলহীয়ে ভৰি পৰিছে। তো এইফালে সকলোকে দেখুৱাই দিছোঁ আপোনালোকক এবাৰ এবাৰ। আৰু এইফালে ফটো ছেশ্যন চলি আছে, এয়া কইনাৰ লগত সকলোৱে ফটো মৰাত ব্যস্ত হৈ আছে, আপোনালোকক দেখুৱাই দিছোঁ। এইফালে কইনা গোপিনীৰ আগত বহালেহি, এতিয়া ৰাতিয়ে হ'ল আৰু এইফালে দৰা আহিবই হ'ল। কইনাক গা পা ধুৱাই এয়া গোপিনীৰ আগত বহালে আৰু গোপিনীয়ে বিয়ানাম গাই আছে। মই এতিয়াহে ভিডিঅ' কৰিবলৈ সময় পালোঁ, দিনটো মানে ব্যস্ততাৰে গ'লগৈ আৰু অলপ অলপহে ভিডিঅ' কৰিলোঁ। এইফালে এতিয়া বাহিৰত এয়া মিকিৰৰ মানুহ এনেকৈ বহি আছে, লগতে এয়া চকলিবাৰীৰ মানুহ আহি পালেহি, চকলিবাৰীৰ অহা ভকতসকল আৰু কইনা ঘৰৰ ভকত এনেকৈ একেলগে বহি আছে এয়া ৰভাৰ তলতে। অলপ দেৰি পাছতে এতিয়া দৰা আহি পাবহি আৰু এইফালে দৰাক আদৰিবলৈ সাজু হৈছোঁ আৰু কইনাৰ ভনীয়েকে এয়া দৰাক ভৰি ধুৱাবলৈ সাজু হৈছে। আৰু এফালে কইনাৰ ভনীয়েকে দৰাক ভৰি ধুৱাইছে, তো আঁতৰৰ পৰাহে দেখাব পাৰিলোঁ, ওচৰৰ পৰা দেখাব নোৱাৰিলোঁ। এয়া ভৰি ধুৱাইছে মোনে, লাল মোনে, ঘর বয়া মি।
দাদাৰ মাকে দৰাক আদৰিছে, অলপ দেখুৱাই দিছো, সম্পূৰ্ণকৈ ওচৰৰ পৰা দেখুৱাব নোৱাৰিলো যদিও আগৰ পৰাই দেখুৱাই দিছো মোৰ বিয়াৰ এই বিশেষ দিনটো স্মৃতি হৈ ৰৈ যায়। এফালে আমাৰ দৰাৰ সকলো নিয়ম কৰি হ'ল আৰু এতিয়া ছোৱালীৰ ভায়েকে এনেকৈ দৰাক দাঙি আনিছে। দাঙি আনি এয়া ৰভাৰ তলৰ এয়া পাটিত বহাবলৈ আনিছে আৰু এজনে দাঙিবই পৰা নাই দৰাজন বহুত হকৰ কাৰণে। তো সেয়ে দুজন ভায়েকে মিলি এনেকৈ দাঙি আনিছে ৰভাৰ তললৈ এনেকৈ আৰু এইফালে পাটি পাৰি দিছে আৰু দৰাৰ বায়েক হয় এগৰাকী পাটি পাৰি দিছে এনেকৈ ইয়াতে দৰা বহিব আৰু এনেকৈয়ে এয়া ভায়েক দুটাই দাঙি আনিলে আৰু এতিয়া এনেকৈয়ে বহি আছে আৰু এফালে সকলোকে দেখুৱাই দিছোঁ এনেকৈ দৰাঘৰৰ মানুহ এনেকৈ ভৰি পৰিছে আৰু এফালে আছে এনেকৈ ইয়াত বহিছে তলত বহিছে। তো আপোনালোকক সকলোকে দেখুৱাই দিছোঁ এবাৰ এবাৰ। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে, যদি ভাল পাইছে তেতিয়াহ'লে লাইক এটা কৰিব আৰু কমেণ্ট কৰি জনাব ভিডিঅ'টো চাই কেনে পালে, লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু এইফালে কইনা ভিতৰতে আছে, এয়া কইনা খুজিবলৈ আহিলে আৰু আৰু কইনা তেতিয়া উলিয়াই দিয়া হ'ব বাহিৰলৈ। তো দেখুৱাই থাকিম আপোনালোকক, চাই থাকিব ভিডিঅ'টো। এফালে এতিয়া ৰভাৰ তলত সকলো নিয়ম নীতি হৈ গ'ল, এফালে এতিয়া ভিতৰলৈ অনা হৈছে দৰা আৰু দৰাৰ সখীয়েকক আৰু ভিতৰত এয়া জলপান দিয়াৰ এইটো নিয়ম কৰিছে আৰু এয়া দেখুৱাই দিছোঁ দৰা আৰু দৰাৰ বন্ধু আৰু তেওঁলোকক এয়া জলপান খাবলৈ দিয়া হৈছে ভিতৰলৈ আনি আৰু এয়া কইনা আমাৰ ভিতৰত এয়া ভিতৰলৈ অনা হ'ল আৰু লগতে এয়া কইনাক মাক বাপেকৰ আৰু দদায়েকৰ সেৱা ল'বলৈ দিয়া হৈছে। এইটো বিদায়ৰ মুহূৰ্ত হয়, বহুত দুখ লগা মুহূৰ্ত। প্ৰত্যেকগৰাকী ছোৱালীৰ বাবে এই বিদায়ৰ মুহূৰ্তকণ বৰ দুখ লগা আৰু বহুত কষ্টকৰ হয়। লক্ষ্মী মা লক্ষ্মী নিজ বুলি কয় মা লক্ষ্মী
এনেকে চলে একো নহয় বল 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 যা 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 দাং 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 কোনা পাদা দাং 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 কোনা পাদা পিটু দাং পিটু দাং পিটু দাং পিটু দাং মুঠতে পাইবি পাইব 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 বল লাল লাল নাকান্দিবি নাকান্দিবি নাকান্দিব ন বুঝা হব হব ভালকে থাকিবি যা আমনি হ'ব যা আমি কৈছো বোলা বলো অলপ পিন্ধি যা জন্ম হোৱাৰ পৰা যিখন ঘৰত আছে সেইখন ঘৰ মানে এৰি যোৱাটো বৰ সহজ কথা নহয়। ছোৱালী হ'লে এদিন বিয়া হ'বই লাগিব আৰু সেইটোৱে আমাৰ প্ৰকৃতিৰ নিয়ম। তথাপিতো অলপ হ'লেও দুখ লাগে, মনটো বহুত মানে কষ্ট পায় নিজৰ জন্ম হোৱা ঘৰখন এৰি যাবলৈ। তাকে আজি তাই ছোৱালী জীৱনৰ শেষৰটো দিন, কাইলৈৰ পৰা তাই বোৱাৰী জীৱন এটা আৰম্ভ কৰিব। গতিকে তাইক আপোনালোকে সকলোৱে আশীৰ্বাদ কৰিব, তাই যাতে জীৱনটো সুখ শান্তিৰে ভৰি পৰে আৰু ময়ো ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ। বাড়ির শুকর দালি চোপা ভাত পরীক্ষা ভাত পরীক্ষা দেউতাই দেউতাই পোহা মইনা বাড়ির শুকর দা।